মা খাৰলিক মই বিয়া পাতি আনিছো। মোৰ মনটো ইমান বেয়া লাগিছিলে, মই সেইকাৰণে পুখুৰীৰ পাৰত বহি আছিলো। তেতিয়া ঠেকেচা আহি মোক ক'লে বোলে তই হেনো বিয়া পাতিব বিচাৰিছ যদি পলুৱাই দে বুলি। সেইকাৰণে কালি ৰাতি মই খাৰলিক পলুৱাই আনিলো আৰু মই ঠেকেচা ঘৰতে আছিলো কালি ৰাতিটো। কালি খাৰলি মাকে আৰু তই ইমান বেয়াকে দন লাগিলি, সেইকাৰণে মই ভাবিলো বিয়াখন নহবগে আৰু। মা এতিয়াতো খাৰলিক আমাৰ ঘৰত থাকিবলে দে। নিজৰ ল'ৰাটোক কেলে এনেকুৱা কৈছ, এতিয়া আমি ক'লে যাম, ক'ত থাকিমগে? শুকানি নব, আপুনি এনে জ্বলা জুইত ঘিউ দিবলে নাহিব। মা আমাক ইয়াতে থাকিবলে দে, তাৰপিছত আমি মন্দিৰত বিয়া পাতি ল'ম। অ শুকান্যব, আপুনিয়ে বুজাওক না মাক। অ মা অ মা, তই এনেকুৱা নকৰিবি আকৌ। মানি ল'বলৈ সাজু আছো আমি। কোন ভাগ দেখিছেনে, এই ল'ৰাই ছোৱালী পলুৱাই আনিছে।